নমস্কার আপোনালোকে সাবলৈ আৰম্ভ কৰিছে নিউজ নাও আৰু মই অনুপম বৰা ৰিজাৰ্ভ বাছ লৈ ছবি প্ৰেমী ৰাইজ সাবলৈ আহিল তিনি সপ্তাহত ভৰি দিয়া অসমীয়া ছবি প্ৰতিশ্ৰুতি নিউজ নাওৰ এক ৰিপৰ্ট তৃতীয় সপ্তাহত ভৰি দিয়া নৱ প্ৰজন্মৰ বাবে এখন সুন্দৰ মেছেজ লৈ নিৰ্মাণ হোৱা অসমীয়া চলচ্চিত্ৰ প্ৰতিশ্ৰুতি চাবলৈ আহিল কেইবাখনো ৰিজাৰ্ভ বাছ যোৰহাটৰ চাৰিগাঁও উচ্চ মাধ্যমিক বালিকা বিদ্যালয় যোৰহাট ক্ৰেচিয়েণ্ট একাডেমী যোৰহাট কেন্দ্ৰগুৰি জাতীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু পৰিচালিকা শিক্ষাগুৰুসকল আহি অতি আনন্দিত আৰু উপকৃত হোৱা বুলি মন্তব্য কৰে নতুন প্ৰজন্মৰ মাজত ড্ৰাগছৰ ভয়াৱহতাৰ ওপৰত নিৰ্মিত ছবিখনত অসম আৰক্ষীৰ কেইজনমান নিষ্ঠাৱান বিষয়াৰ বুদ্ধিমত্তাৰ আৰু নিষ্ঠা প্ৰদৰ্শিত হৈছে উক্ত ছবিখনত ইয়াৰ লগতে বৰ্তমান যুগত সন্তান আৰু পিতৃ মাতৃৰ মাজত দুৰ্ভাগ্যবশতঃ হোৱা গেপছৰ পৰিমাণ কি হয় তাক দেখুওৱা হৈছে ৰোমাঞ্চ ছাছপেন্স একশ্যন সন্নিৱিষ্ট প্ৰতিশ্ৰুতি চাবলৈ সকলো স্তৰৰ দৰ্শক অহাটো আশাৰ বতৰা উল্লেখযোগ্য যে 2017 চনৰ পৰা একক আৰু নিঃস্বাৰ্থভাৱে অসমীয়া চলচ্চিত্ৰ প্ৰচাৰৰ প্ৰসাৰৰ বাবে লাগি থকা সমীৰয়ে বিশেষ ভূমিকা গ্ৰহণ কৰাটো প্ৰশংসনীয় ইলি মাল্টিপ্লেক্সৰ সন্মুখত আৰু চিনেমা গৃহৰ ভিতৰত প্ৰায় 240গৰাকী ছাত্ৰ ছাত্ৰী শিক্ষাগুৰু দৰ্শক সমীৰৰ সৈতে একেলগে ড্ৰাগছমুক্ত অসম গঢ়োৱা হওক চে ন' টু ড্ৰাগছ অসমীয়া চলচ্চিত্ৰ জগতৰ জয় হওক আদি শ্লোগান দি এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰে একদম বহুত ভাল বহুত ভাল চাবলগীয়া আমাৰ উঠি অহা চেনে চাওক বিশেষকৈ সকলোৱে চাওক আমাৰ এখন ড্ৰাগছ মুক্ত অসম গঢ়ি উঠিলে আমি সহায় কৰিব লাগে সকলোৱে আমি যদি সহায় কৰোঁ তেতিয়াহ'লে প্ৰশাসনে আমাক আগবঢ়াই দিব পাৰিব বহুত ভাল লাগিলে একদম মানে ল'ৰা ছোৱালীয়ে চাবলগীয়া বস্তু সময়োপযোগী বস্তু বনাইছে খুব ভাল লাগিলে আৰু মানে আমাৰ আচলতে অভিভাৱকসকলেও চাব লাগে এইটোৱে আশা ব্যুৰো ৰিপৰ্ট নিউজ নাও